জীবনরে নদী এনেকৈ বাগৰে লাহে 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 সকলো ধুই নিয়ে সৰু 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 অভিমান এৰু নেৰু কথা কিমান এনেকৈ যিটো কাম কৰিম বুলি ভাবে সেইটো কৰিহে এৰে তোমাৰ সহায়ৰ বাবে অশোক বৰুৱাক ডিফিট কৰিব পাৰিছো ক্ৰেডিট ইজ অল ইয়ৰ্ছ কোনো মতে খুৱাইছোহে আপুনি একো ডাঙৰকৈ কথা কৈ তাক জগাই নিদিব তোমাৰ মাতটো কিন্তু বৰ ধুনীয়া ইচ্ছা কৰিলে তুমি গানৰ কেছেট এটা বনাব পাৰা ঠাট্টা নকৰিব দেই কৈ দিছো মানুহে লাকি বস্তুবোৰ আৰু ভাল লগা বস্তুবোৰ য'ত ত'ত দুলি মাৰিব নাপায় যিখন ঘৰত মোৰ লক্ষ্মীজনীয়ে আঁতৰত থাকিবলগীয়া হৈছে সেইখন ঘৰলৈ দুখ কষ্ট আহিবই বাইদেউ এবাৰ দেখা যাওক কোনে কি টেণ্ডাৰ লয় এতিয়া কিন্তু গাখীৰ গ্লাছ নাখালে নহব লোৱা তোমাৰ পৰা মানে আৰু ৰক্ষা নাই দিয়া অলপ খাম কিন্তু নাই নাই গোটেইখিনি খাব লাগিব গোটেইখিনি নাখালে তুমি এনাৰ্জি ক'ৰ পৰা পাবা আৰু তুমি খিনাই যাবা তাৰপিছত মা আহি ক'ব আৰু এই মোৰ ল'ৰাটোৰ যত্নই নল'লে কোনেও মা কেতিয়া আহিব বহুত সোনকালে আহিব শুন তোমালোকৰ মানে এটা কথাই আহিব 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 কিন্তু অহাৰ দিনটোতো কোৱা মোক মোৰ কথা মানে কোনেও নুবুজে আৰে মায়েতো বুজিব লাগে ন তোমাৰ মায়ে সেই কথাটোকে বুজিব নোৱাৰা হৈ গ'ল সেইটোৱেতো মাৰ বেমাৰ বাবা তোমালৈ মাৰ যেতিয়াই মনত পৰিব তোমাক এৰি যেতিয়াই থাকিব নোৱাৰা হ'ব তেতিয়াই মাৰ বেমাৰ ভাল হৈ যাব পঢ়াৰ সময়ত মাৰ কথা মনত পেলাব নাপায় নহয় আৰু এতিয়া তুমি ধুনীয়াকৈ গাখীৰ গ্লাছ ফিনিছ কৰা আৰু পঢ়াত বহা লোৱা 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 মই এতিয়া কাউণ্ট কৰিম দেই ওৱানৰ পৰা ফাইভ লোৱা লোৱা ওৱান টু থ্ৰী ফ'ৰ ফাইভ আকৌ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ভেৰি গুড লওক ছাৰ খাবলৈ কিবা দিম নেকি ছাৰ নালাগে মৌচুমী গ'ল আছোঁ বিন্দু অনি গাখীৰ গ্লাছ দি আহিলোঁ সি খাইছে নাই বাইদেউ মইতো তাক এইবিলাক বস্তু খোৱাবই নোৱাৰা হৈছোঁ একদম গালি পাৰি থাকে তই তাক বেয়া নাপাবি হয় মাক নাই নহয় তাৰ মনটো ঠিক হৈ থকা নাই আৰু তোমাকো কিবা ক'লে মাইণ্ড নকৰিবা মৌচুমী ছাৰে যে কি কয় মই অনিক বেয়া পাব পাৰোঁ নে লাগিলে কিবা কাৰণত আপোনাকে বেয়া পাব পাৰোঁ অনিক বেয়া পাব নোৱাৰোঁ দেই মোকহে চবে বেয়া পায় মই আপোনাকো বেয়া পাব নোৱাৰোঁ ছাৰ কথাটোহে কৈছোঁ হ'ব হৰেণ্ডা কথা বহলাই থাকিব নালাগে তুমি যোৱা ঠিক আছে
আচ্ছা হেৰি নহয় ভিন্দু, অনিৰ বাৰ্থডে আহি পালে নহয়। অঁ, এই মাহতে পৰিব নেকি? পৰিলোঁ। কিবা এটা কৰিব লাগিছিল। কি কৰিবা, ঘৰৰ মূল মানুহজনীয়ে নাই। কিবা এটা নকৰিলে জানো তাৰ মনটো ভাল লাগিব। সি ভাবিব মাক নাই কাৰণে আমি তাৰ বাৰ্থডে নাপাতিলোঁ। অন্তত নিয়মটোতো কৰিব লাগিব। আপুনি চিন্তা কৰিব নালাগে, যি কৰিবলগীয়া আছে ময়ে কৰিম। হয় নেকি, ঠিক আছে, যি ভাল দেখা তাকে। ঠিক আছে। হৰ্ণা হৰ্ণা শুনাচোন, কথা কৈছে চোৱা, ৰাতিটো সদায় সময়মতে পোৱাই, তোমাৰ চাগে উঠিবলৈ মন নাই। মাহী, মই আৰু অলপ শুব পাৰোঁ নেকি? একদম নোৱাৰা, উঠা, ব্ৰাছ কৰা আৰু কিবা এটা খাই চিধাই বাথৰুমলৈ সোমোৱা। শুব দিয়া না। উঠা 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 উঠা। হেপি বাৰ্থডে অনি। কি কি হ'ল, বাৰ্থডে ডেটটো পাহৰি গৈছিলা নেকি? হা, বাৰ্থডেৰ কথাটো একদম মোৰ মাইণ্ডৰ পৰা ওলাই গৈছিল, জানানে মাহী? সেইকাৰণেতো তোমাৰ মাহী আছে, কথাবোৰ ঠিক টাইমত মনত পেলাই দিবলৈ। মই তোমাৰ লগত আছোঁ নহয় বাবা। কিন্তু ভয়েন খুৰাই মোক কৈছিল যে মা মোৰ বাৰ্থডেৰ আগতে আহিব। তেওঁ মোক মিছা কথা কৈছিল নেকি? আচলতে ভাবিছিলে ইমান দিন তোমাৰ মা ভাল হৈ যাব বুলি, কিন্তু তোমাৰ মা ভাল নহ'লে তেওঁ কি কৰিব কোৱা? তুমি সঁচা কথা কোৱাচোন, মোৰ মাই কেতিয়াবা ভাল পাবনে নে তাতে মৰি থাকিব। অনি, এনেকুৱা কথা কিয় কৈছা? নাপায় নহয়, মা কিয় মৰিব, নমৰে। তুমি স্কুলৰ পৰা আহাগে, তাৰপিছত তোমাৰ কাৰণে এটা ছাৰপ্ৰাইজ আছে। কি ছাৰপ্ৰাইজ? ছাৰপ্ৰাইজ হ'বলৈ আগতে কৈ দিয়ে, অকৰাটো আকৌ বোলে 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 মই তোমাক ৰেডি কৰোঁগে, তাৰপিছত ছাৰপ্ৰাইজ। দেউতা, মোৰ বাৰ্থডে পাৰ্টি এইবাৰো ডাঙৰকে হ'ব। মই নাজানো দেই, মাহীয়ে জানে। অঁ, পাৰ্টি এটা নহ'লে তোমাৰ ভাল লাগিব জানো। মাহী, তুমিতো মোক আগতে ক'ব পাৰিলাহেঁতেন। মই এটা কথা বুজি নাপাওঁ যে আমাৰ অফিচৰ পৰা মাজে মাজে এখন দুখন দৰকাৰী কাগজ হেৰাই থাকে কেনেকৈ? হেৰুৱা মানে ছাৰ, ক'ৰবাত কাগজৰ মাজত সোমাই থাকিব পাৰে, অফিচিয়েল কাগজটো কোনেও লৈ নাযায় নে কি কয়? অঁ, আমাৰ কাগজ বেলেগৰ কি কামত আহিবনো? আহিব, আমাৰ ৰাইভেল কোম্পানীবিলাকৰ কামত আহিব। আৰু কেনেকুৱা কাগজবিলাক হেৰাইছে এবাৰ মন কৰক। র মেটেরিয়াল পার্চেস করা, কোম্পানি পার্চেস করা ফাইল দুটা, আকো আমি কারপরা কি মাল পার্চেস করো তার লিস্টখন হারা, ইয়ারপরা আমি কি বুঝিব পারো? আপনি কোয়া ধরনের কথা ভাবিছো স্যার, হয়তো এই কাগজ খন বেলেগর হাতলে গলে বড় ডাঙর কথা হব স্যার। মোর তো সন্দেহ হয়েছে প্রাঞ্জল, ইয়ার আগতে বিক্রম ফার্মে আমার হাতের পর একটা টেন্ডার কাহি নিছে, পৰহি এওঁ আৰু মই এটা নতুন টেণ্ডাৰ দিবলৈ যাওঁতে সি মোক অকাৰণতে এনেকুৱা এটা দম দিলে। আপোনাক দম দিছে ছাৰ? অঁ হে, মোৰ যে ইমান খং উঠিছিল নহয়।
ছাৰৰ লগত আছিল বুলি একো নকলো তাক। তার কথা শুনি মূলত সন্দেহ হয়েছে সি আমার কোম্পানির ইন্টারনাল ইনফরমেশন বিলাক পাই আছে, নহলে সি মোক ইমান দমত কথা কব নোৱাৰে। আমার ইন্টারনাল ক্লু কোনে দিব পারে স্যার? তাকে কোনে দিব পারে? মই মোৰ সকলো কর্মচারীকে মোৰ নিজৰ ফেমিলি মেম্বাৰৰ দৰে ট্রিট কৰো। মোৰ ঘৰৰ ইমান বেয়া অৱস্থাৰ পাছতো মই কোনো কর্মচারীকে বিপদত পৰিবলৈ দিয়া নাই। প্রয়োজন হলে টাকা ধার করে আনি হলেও মই কর্মচারীক দিছো। তার পাছতো যদি কোনোবাই মোৰ লগত এনেকে শত্রুতা করে তেতিয়াহলে বাৰু মই কি কৰিব পাৰো কোৱা? স্যার, আমি ফাইল কেটা আৰু এবাৰ বিচাৰি চাওঁ আৰু যদি পাই যাওঁ তেতিয়াহলে আপোনাৰ দুশ্চিন্তাবোৰ আঁতৰি যাব। বিচাৰিছো, মই ভাবো মোৰ মনলৈ অহা কথাবিলাক মিছা হওক। মোৰ যেন কোনো কর্মচারীর ওপৰতে মই বিশ্বাস ভঙ্গ কৰিব নালাগে সেইটো হলে মোৰ দুখ লাগিব। বলক, আমি কাগজখিনি বিচাৰি চাওঁ, অন্তত অলপ ছাৰে সকাহ পাব। বলক, শুনা, আজি মোৰ ল'ৰাটোৰ জন্মদিন, ঘৰত এটা সৰুকৈ অনুষ্ঠানৰ আয়োজন কৰা হৈছে, তোমালোক আহিবা। হ'ব ছাৰ, থেংক ইউ। প্রত্যেকবারে ইমান ডাঙর করে পাতে, এবার আকো না পাতিলে কেন হব? দেউতা, মোর বার্থডে পার্টি ইবারও ডাঙরকে হব। মই না জানি, মাহি জানে। ও, পার্টি এটা না হলে তোমার ভাল লাগিব জানো? মাহি, তুমি তো মোক আগতে কব পারিলা হেতেন, মই মোর ক্লাস ফ্রেন্ড কেটাক ইনভাইট কৰিব পারিলো হেতেন। মানুহ মাতা কথা তুমি চিন্তা কৰিব নালাগে, কাক কাক মাতিব লাগে আছে আমি মাতিলো অলরেডি। হ্যাঁ মাহি, মোর ফ্রেন্ড কেটাক চিনি পোৱা জানো, সেইকাৰণে তো মই আজি অফিচৰ পৰা সোনকালে আহিছো। ইফালে ককাই ফোন কৰিছিলে, ককাও হেনো আহি আছে। ৱাও, ককা আহিব, মজা লাগিব দে। তেন্তে মই মোৰ কাপোৰ চেঞ্জ কৰি আহো। তাৰে ফূৰ্তিটোৰ বাবে মই এইবোৰ আয়োজন কৰিছো। নাই নাপালো, গোটেইখন বিচাৰিলোঁ কিন্তু কাগজখন নাপালোঁ। হে, আপুনি পাইছে নেকি? ছাৰে এতিয়া আমাক সকলোকে অবিশ্বাস কৰিবলৈ ল'ব। ক'তনো হেৰাল কাগজখন? কিবাকে পাই যোৱা হ'লে। নাপায়, সেই কাগজ আৰু কেতিয়াও নাপায়। মোৰ ভুল, মোৰ ভুলৰ বাবে এনেকুৱা হ'ল। আপোনাৰ কাৰণে কি হ'ল? কি ভুল কৰিলে আপুনি? তাৰমানে আপুনি কাগজখিনিৰ কথা জানে? নহয় মানে, পেপাৰখিনি ময়ে ক'ৰবাত থৈছোঁ, বছে মোক দিছিলে থ'বলৈ, কিন্তু ক'ত থৈছোঁ মনত পৰা নাই, পাহৰি থাকিলোঁ। ভালদৰে মনত পেলাওকচোন, ক'ৰবাত থৈছে যদি নিশ্চয় মনত পৰিব, আৰু নহ'লে বিচাৰিলে ওলাব ক'ৰবাত। মোৰ এনেকুৱা লাগিছে যেন মই ফাইলটো বাহিৰত ক'ৰবাত এৰিছোঁ। কি কথা কয় হে, আপুনি বাহিৰলৈ কিয় আনিব ফাইলটো? নহয় মানে, মই কিবা কাৰণত বাহিৰত লৈ গৈছোঁ আৰু এৰি থৈ আহিছোঁ। অ' গড, যদি আপুনি সঁচাকৈ বাহিৰলৈ নি ফাইলটো হেৰুৱাইছে তেন্তে আপুনি ডাঙৰ ভুল কৰিছে, এইটো অপৰাধ।
এখন বৰষুণ পিছল মাটি লাহে লাহে দিবা পাও আজি কি নন্দ ঘৰে যাও। আজি কিন্তু ঘৰখনৰ অৱস্থাটো বৰ ভাল দেখিছো দেই, সকলো বৰ ফুৰ্তিত আছে। অনিমাহীয়ে অহা দিনাখনৰ পৰাই ঘৰখনত থাকিয়ে ভাল লগা হৈছে দেউতা। মই কিন্তু আগৰবাৰ অহাতকৈ এইবাৰ বহুত পৰিৱৰ্তন দেখিছো। আচলতে কি জানে দেউতা, ঘৰখনত মাইকী মানুহ এজনী থাকিলে গোটেই পৰিৱেশটোৱে বেলেগ হৈ থাকে। এটা কাম নকৰে কিয় দেউতা, আপুনি আৰু মৌচুমী বাইদেউ দেখোন ইয়াতে থাকিব পাৰে। সেই আমি দুয়োটা ইয়াত থাকিলে সিখন ঘৰ কি হ'ব, গৰুৰ গোহালি হ'বনে ভূত বাংলা হ'ব? মৌচুমী বাইদেউ ইয়াত থাকিলে একদম বাইদেউজনী ঘূৰি অহাৰ নিচিনা লাগে। আপুনি কাপোৰ কানি সলাই ৰেষ্ট কৰক, মই ওচৰৰ বেকাৰীখনৰ পৰা গৈ কেকটো লৈ আহোঁ। এই ৰহ, মই অতৰ লগতে যাওঁ। আপুনি আকৌ ক'ত যায়? কিয়, অনিৰ জন্মদিনত কিবা এটা দিব নালাগিব? ব'ল মোৰ লগতে গৈ কিনি আনো। আহক। যোৱা খেলা গৈ এতিয়া থেংক ইউ। খালা নেকি? যোৱা খেলা গৈ দিয়া। থেংক ইউ। হয় ছাৰ, আহিছোঁ। যোৱা তাত বহ। ঠিক আছে ছাৰ। আহ হয় যাওঁ। আপোনালোক অলপ বহক। হেল্ল' আপুনি আহিলে। হয় আহিলোঁ। এৰেঞ্জমেণ্টখিনি ভাল লাগিছে। থেংক ইউ। আপুনি একো খোৱা নাই নহয়? বহক ভাইটি। বাইদেউ কেক দিবা হা? হ'ব বহক। অনি অনি আহা, হেপি বাৰ্থডে। থেংক ইউ। মই এইবিলাক পাৰ্টি চাৰ্টিৰ কথা ইমান বুজি নাপাওঁ। ছোৱালীহঁতে যি কয় তাতে হয় ভৰ দি যাওঁ আৰু। বৰুৱাক ভগৱানে সকলো দিছে, মান সন্মান, টকা পইচা সকলো দিছে, মাজতে যে কি হৈ গ'ল ক'বই নোৱাৰো। মিছেছৰনো কি বেমাৰটো হৈ গ'ল চাওকচোন। হৈছে হওক, ট্ৰিটমেণ্ট কৰি ভাল হোৱা বেমাৰ এটা হওক, একেবাৰে চিকিৎসা কৰি ফল নোপোৱা বেমাৰ এটা হৈছে। এৰা, আমাৰ সকলোৰে দুৰ্ভাগ্য,
কি করব আর বুড়ায় যে এক বছর দিন চলাইছে বুলি হে দে লড়া আর বিজনেস মতো কো যদি মিসেসর ভাল হওয়ার স্কোপ নাই তে সেকেন্ড বিয়া পটাই ভাল কি নুমিসা